আপুনি প্ৰেমত পৰিছে নেকি? আপোনাৰ কিমান দীঘলীয়া প্ৰেমৰ সম্পৰ্ক আছে? লাহে লাহে আপোনাৰ সম্পৰ্কত ব্যাঘাত জন্মিছে নেকি? ইজনৰ প্ৰতি সিজনৰ ভালপোৱা কমি আহিছে নেকি? অনবৰতে কাজিয়াৰ সৃষ্টি হৈছে নেকি? তেনেহলে আপুনি চিন্তা নকৰিব। তিনিমাহ পূৰ্বে গম পাব আপুনি যে আপোনাৰ ব্ৰেকআপ হ'ব। বৈজ্ঞানিকে উলিয়াইছে এক নতুন পদ্ধতি। কিন্তু কি এই পদ্ধতি সকলোবোৰ কম, কিন্তু তাৰ বাবে চাব লাগিব আমাৰ এই বিশেষ প্ৰতিবেদনটো। প্ৰেমিক স্বৰ্গীয় অনুভূতি, প্ৰেমে সাহস দিয়ে, প্ৰেমৰ উৎসাহতে সৃষ্টি হৈছে নতুন নতুন সৃষ্টিৰাজি। কিন্তু তাৰ বিপৰীতে বহুতৰ মাজত কিছুমান সৰু সৰু ভুলৰ বাবে প্ৰেম বিচ্ছেদ হোৱাৰ কাহিনীও প্ৰতিদিনে আপুনি শুনিবলৈ পায়। কাছৰ দৰে ঠুনুকা হৈ পৰে সম্পৰ্কবোৰ। এটি প্ৰেমৰ সম্পৰ্ক গঢ় লৈ উঠাৰ পাছত প্ৰথমে সকলোবোৰ ঠিকেই থাকে। ইজনে সিজনৰ প্ৰতি যত্ন, মৰম, ভালপোৱা সকলোবোৰ টিপটপ। কিন্তু লাহে লাহে নানা কাৰণত সম্পৰ্কটোৰ মাজত নানা বিশৃংখলৰ সৃষ্টি হয়। কিন্তু আপুনি ভৱিষ্যতৰ বাবে সেই সম্পৰ্কটো কিমান শুদ্ধ, নতুবা আপুনি মনৰ মানুহজনক জীৱনসংগীৰূপে গ্ৰহণ কৰিব পাৰিবনে নাই, এই সকলোবোৰক লৈ আপোনাৰ মনত হয়তো হাজাৰটা প্ৰশ্ন উত্থাপন হয় আৰু আপুনি বিপাঙত পৰে। কিন্তু আপুনি চিন্তা নকৰিব এতিয়াৰে পৰা, কাৰণ বৈজ্ঞানিকসকলে এনে এক নতুন পদ্ধতি উলিয়াইছে য'ত আপুনি আগতীয়াকৈ লাভ কৰিব আগজাননী, যে তিনিমাহ পূৰ্বেই লাভ কৰিব সম্পৰ্কৰ বিচ্ছেদৰ কথা। আৰু এই পদ্ধতিটোৰ দ্বাৰা আপুনি তিনিমাহ পূৰ্বেই গম পাব যে আপোনাৰ সম্পৰ্কটো বিচ্ছেদ হ'বলৈ গৈ আছে। অষ্টিনৰ টেক্সাছ বিশ্ববিদ্যালয়ৰ গৱেষকসকলে 6803 ৰেডিট ব্যৱহাৰকাৰীৰ লাখতকৈ অধিক পোষ্ট অধ্যয়ন কৰিছিল। ব্ৰেকআপৰ দুবছৰ আগৰ আৰু দুবছৰ পিছৰ পোষ্টসমূহ চাইছিল, সেইসমূহ ভালদৰে অনুসন্ধান কৰিছিল, পোষ্টবোৰৰ লিখাৰ ধৰণসমূহ ভালদৰে মন কৰিছিল গৱেষকসকলে, আৰু তাতেই বিচাৰি পাইছিল সকলোবোৰ। যিটো সম্পৰ্কত ব্যাঘাত জন্মিব, সেই সম্পৰ্কত থকা কোনোবা এজনৰ কথা বতৰাবোৰত পৰিৱৰ্তন আহে। মই, মোৰ এনেবোৰ শব্দৰ ব্যৱহাৰ অত্যাধিক হয়, কেৱল নিজৰ পৃথিৱীতেই মগ্ন হৈ থাকে, ব্যক্তিগত সমস্যাবোৰক লৈ ব্যস্ত হৈ থাকে, হঠাৎ আৰম্ভ হ'ব কথা কোৱাৰ ভংগীমা। মুঠতে যদিহে আপোনাৰ সম্পৰ্ক বিচ্ছেদ হ'বলৈ গৈ আছে, তেন্তে আচৰণসমূহ লক্ষ্য কৰিব। এগৰাকী ব্যক্তিৰ এনেবোৰ আচৰণতেই এটা সম্পৰ্কত যে বিচ্ছেদ ঘটিব তাৰ আগজাননী লাভ কৰিব আপুনি, লগতে আপুনি সতৰ্ক হ'ব পাৰিব। ডিজিটেল ডেস্ক ৰিপৰ্ট, অসম লাইভ 24।